আৰু আজি এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আৰু আজি আপোনালোকক দেখুৱাব যাই আছোঁ অসমৰ আটাইতকৈ ডাঙৰ শ্বপিং মলটো, মানে আপোনালোকক দেখুৱাম আজি শ্বপিং মল এটা আমাৰ অসমৰ ডাঙৰ। ইও যাব, কিন্তু ইও এটা বেলেগ কামত যাব। আৰু এতিয়া আমি আজি যাম খোজকাঢ়ি খোজকাঢ়ি গুৱাহাটী গুৱাহাটী। এতিয়া বাছত যাওঁ, আমি বাছত উঠিম, অকণমান মাছ যাবি অংশুমান। আমি আদাবাৰী, আৰু আদাবাৰী পৰা যাই আছো বাছত উঠি আকৌ চিটি চেণ্টাৰ। মানে আহোঁতে আহোঁতে দেৰি হ'ল এইটো কাৰণতে, মানে চিটি চেণ্টাৰ যদি আপোনালোকক লৈ আহোঁ মানে দিনত সিমান ভাল নাপায়, সেইকাৰণে ৰাতি লৈছোঁ। ৰাতি মানে বহুত ভালকৈ দেখা পাব, মানে ৰাতিটো বহুত ভাল লাগে, সেইকাৰণে মানে আপোনালোকক ৰাতি লৈছোঁ। আৰু জুৱেল গেল বেলেগ কামত চিটি চেণ্টাৰটো বচাব বলক। আৰু এতিয়া ফাইনেলি সোমেই যাম, কিন্তু সোমেই যোৱাৰ আগত বেগত কোনোবাই কিবা বেলেগ বস্তু আনিছে নেকি চেক কৰিব। লেডিজৰ পিনে লেডিজ, জেন্টছৰ পিনে জেন্টছ। এতিয়া মোক চেক কৰাৰ পিছত আপোনালোকক লৈ যাম চব বলক। আৰু সোমাই আহিলোঁ ভিতৰলৈকে, আৰু চাওক কি ডাঙৰ এটা মল আমাৰ অসমৰ ভিতৰত আটাইতকৈ ডাঙৰ শ্বপিং মলটোৱে হ'ল এইটো। আৰু ইয়াৰ নাম হ'ল চিটি চেণ্টাৰ বুলি জনা যায়, কাৰণ চবেই চিনিয়ে পায়। হ'লেও মই আজি আপোনালোকক লৈ আহিছোঁ। আৰু ইয়াৰ চাওক কি ধুনীয়া এটা মণ্ডপ, আৰু ইয়াতে কিজানি গোসানী বহাইছিল, পূজা পাতিছিল। আৰু চাওক কি ধুনীয়া ফুলগিলাক সজাই থৈছে, আৰু বহুত চালিয়া লাগিছে। আৰু মলটোত আহি আমাৰ গাঁৱৰ ল'ৰা এটা লগ পালোঁ, ইয়াতে মানে হেৰি কৰি থাকে আৰু, জব কৰে ধুনীয়াকৈ। পুৰা একদম হেভি মল হয়নে অসমৰ ভিতৰত? অসমৰ ভিতৰত হেভি মল ইয়াতে। অঁ, একদম কাম কৰি ভাল লাগে, কাম কৰা যেন নালাগে। অঁ, আৰু এতিয়া উঠি যাম এই চিৰিটোত। এই চিৰিটো একদম টানি লৈ যায় ওপৰত দি। আৰু এতিয়া মই দেখুৱাম দোকান, আৰু চা ইমান ষ্টেণ্ডাৰ্ড দোকান, মানে ইয়াতে কিনবা লাগিলে হাজাৰ হাজাৰ টকা যাব। মই ইয়াতে কিনবা আনে জাষ্ট আপোনালোকক দেখুৱাব আহিছোঁ আপোনালোকৰ এৰে দোকানবিলাক। তো আপোনালোকে চা কিমান হেভি হেভি ষ্টেণ্ডাৰ্ড দোকান, মানে আৰু ইয়াৰ চাওক কি নাপায় চব কৰিব পাৰি, মানে মাছা শ্ব' কৰিব পাৰি, ল'ৰা মানুহৰ কাপোৰ হওক, সৰু ছোৱালীৰ কাপোৰ হওক, তিৰি মানুহৰ কাপোৰ হওক, বা আপুনি ভালকৈ এসাঁজ খাব বিচাৰিছে, ৰেষ্টুৰেণ্ট আছে, বা বাৰ এখনত যাব বিচাৰিছে, ইয়াতে বাৰো আছে। আৰু আপুনি বা গেম খেলিব বিচাৰিছে, ইয়াতে গেম খেলিব পাৰি। আপোনাৰ আইফোন লাগে, ব্ৰেণ্ডেড ব্ৰেণ্ডেড মানে চব বস্তুৱে আছে, মাত্ৰ দামটো হ'ল বহুত। আৰু আমাৰ নিচিনা মানুহৰ কাৰণে ইয়াতে কিনিব পৰা ক্ষমতাটো নাই, কিন্তু বাট চাবতো পাৰি। সেইকাৰণে আপোনাক দেখুৱাইছোঁ, আপোনালোকৰ কেতিয়াবা যদি মন আছে, পইচা আছে, আহক কিনক, এনজয় কৰক। ইমান ধুনীয়া এটা মল আমাৰ অসমত আছে, আৰু এনেই হ'লেও যাবলৈ, কাৰণ মানুহে ফটো উঠিব হ'লেও যায় মানে। ভিডিও বনাই থাকোঁতে মোৰ এটা সাবস্ক্রাইবার লগ পালো। কি নাম বা? নমস্কাৰ, মোৰ নাম শ্ৰী ৰিমলি ডেকা। ইয়াতে কেনে কেনে? ইয়াত মই মানে শ্বপিং কৰিবলৈ আহিছিলোঁ। আহোঁতে মানে মই তেখেতৰ মানে ভিডিঅ' চাই খুব ভাল পাওঁ, আপোনালোকেও চাব তেখেতৰ ভিডিঅ'। আৰু তেখেতৰ ভিডিঅ'বিলাক খুব ভাল বনায়, আপোনালোকে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব, আৰু তেখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ। থেংক ইউ থেংক ইউ। আৰু তোমাক লগ পাই বহুত ভাল লাগিছে।